সমগ্র বিশ্বতে এতিয়া ইসলামোফোবিয়াক লৈ চৰ্চা চলি আছে। এগৰাকী ব্যক্তি ইসলাম ধৰ্মাৱলম্বী হলে তেখেতক বিভিন্ন ক্ষেত্ৰত নিৰ্যাতন কৰা হয়। তেখেতৰ লগত বৈষম্যমূলক ব্যৱহাৰ কৰা হয়। পিছে এইবাৰ এই ইসলামোফোবিয়া গৈ পাইছেগৈ ব্ৰিটেইনৰ সংসদত আৰু এই অভিযোগ এগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে উত্থাপন কৰিছে। এক সাক্ষাৎকাৰত তেওঁ দাবী কৰিছে, মুছলমান হোৱাৰ বাবেই মোৰ মন্ত্ৰিত্ব হেৰাই গ'ল। এগৰাকী সাংসদৰ এই মন্তব্যক লৈ এতিয়া তোলপাৰ লাগিছে ব্ৰিটেইনত। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো ইয়াক লৈ এতিয়া ব্যাপক চৰ্চা আৰম্ভ হৈছে। কনজাৰ্ভেটিভ সাংসদ নুছৰত ঘানিয়ে আনিছিল এইসমূহ গুৰুতৰ অভিযোগ। ঘানিয়ে এক সাক্ষাৎকাৰক এই সকলো কথা বৰ্ণনা কৰিছে। 2018 চনত বৰিছ জনছন চৰকাৰত পৰিবহণ মন্ত্ৰীৰ দায়িত্ব পাইছিল নুছৰত ঘানিয়ে। কিন্তু হঠাৎ 2020 চনৰ ফেব্ৰুৱাৰী মাহত মন্ত্ৰিত্ব কটা যায় এইগৰাকী সাংসদৰ। মন্ত্ৰিত্ব কটা যোৱাৰ পিছতেই কনজাৰ্ভেটিভ পাৰ্টিৰ চিফ হুইপ মাৰ্ক স্পেন্সাৰক ইয়াৰ কাৰণ সুধিছিল নুছৰত ঘানিয়ে। আৰু তেতিয়া মাৰ্ক স্পেন্সাৰে হেনো নুছৰত ঘানিক কৈছিল, আপুনি মুছলমান হোৱাৰ বাবেই আন সাংসদসকলে অসুবিধা পায় আৰু তাৰ বাবেই আপোনাক মন্ত্ৰিত্বৰ পৰা আঁতৰ কৰা হৈছে। ৪৯ বছৰীয়া এইগৰাকী সাংসদে এই কথা সংবাদ মাধ্যমত প্ৰকাশ কৰাৰ পিছতেই ব্ৰিটেইনত এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। এগৰাকী সাংসদে খুদ ব্ৰিটেইনতেই এতিয়া ইছলামোফোবিয়াৰ অভিযোগ আনিলে। যি ব্ৰিটেইনে ইছলামোফোবিয়াক লৈ সমগ্ৰ বিশ্বতেই বিভিন্ন উপদেশ দিয়ে, সেই ব্ৰিটেইনতে এতিয়া এই অভিযোগ উত্থাপিত হৈছে। এই সমগ্ৰ অভিযোগৰ উচ্চ পৰ্যায়ৰ তদন্তও দাবী কৰিছে ব্ৰিটিছ সাংসদসকলে। কিন্তু যদিহে নুছৰত ঘানিয়ে উত্থাপন কৰা এই অভিযোগ সত্য হয়, তেতিয়াহ'লে সমগ্ৰ বিশ্বৰ বাবেই ই এক বেয়া খবৰ, কিয়নো একমাত্ৰ মুছলমান হোৱাৰ বাবেই বা একমাত্ৰ ধৰ্মৰ ভিত্তিতেই এগৰাকী সাংসদৰ মন্ত্ৰিত্ব কটা যাব পাৰে জানো। এইদৰে এতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তত ইছলামোফোবিয়াৰ প্ৰতিদিনেই চিকাৰ হ'বলগীয়া হৈছে মুছলমান লোকসকল। অৱশ্যে নুছৰত ঘানিৰ এই দাবী কিমান দূৰ সত্য সেয়া তদন্তৰ পিছতহে স্পষ্ট হৈ পৰিব। কিন্তু এগৰাকী মন্ত্ৰীয়ে যেতিয়া নিজৰ চৰকাৰ আৰু দলৰ বিৰুদ্ধে এনে অভিযোগ আনে, সেই অভিযোগ অতিকৈ গুৰুতৰ। ব্যুৰো রিপোর্ট, টাইম 8।